নমস্কাৰ বন্ধু বান্ধৱীসকল, গপশ্বপ উইথ ছেদীপ নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি এষ্ট্ৰলজি সম্বন্ধীয় বিভিন্ন বিষয়ে আলোচনা কৰোঁ। আহক আজি জানি লওঁ পুহ মাহৰ বিষয়ে আৰু পুহ মাহত কি কি কৰিলে মানুহে শুভ ফল নাইবা পুণ্য ফল লাভ কৰে। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পুহ মাহত চন্দ্ৰমা পুষ্প নক্ষত্ৰত থাকে কাৰণে এই মাহক পুহ মাহ বুলি কোৱা হয়। এই মাহত মানুহে পুণ্য লাভৰ বাবে, বিশেষকৈ সুস্বাস্থ্য আৰু মান সন্মান বৃদ্ধিৰ বাবে সূৰ্য নাৰায়ণক পূজা কৰা দেখা যায়। এই মাহত সূৰ্যক অৰ্ঘ্য দিয়া হয় বা জল অৰ্পণ কৰা হয়, লগতে উপবাসে থকা হয়। আৰু এইদৰে উপবাসে থাকিলে বিশেষ ধৰণৰ শুভ ফল পোৱা যায়। ৰৈ থকা ধন লাভ কৰাৰ বিশেষ উপায় পুহ মাহত পালন কৰা হয়। ইয়াৰ বাবে পুৱা ব্ৰহ্মপুৱাতে উঠি স্নান কৰি সূৰ্য উদয়ৰ আগতে কৰিব আৰু লগতে এখন পাতল ৰঙা ৰঙৰ কাপোৰ পিন্ধি ল'ব লাগে। তাৰপিছত 108 বাৰ সূৰ্য মন্ত্ৰ জাপ কৰিব লাগে। কিন্তু এই 108 বাৰ যেতিয়া আপুনি সূৰ্য মন্ত্ৰ জাপ কৰে তেতিয়া ৰুদ্ৰাক্ষৰ মালা এডাল ল'ব। আৰু সূৰ্য মন্ত্ৰটো হৈছে এনেকুৱা, ওম ঘৃণী সূৰ্যায় নমঃ। ইয়াৰ লগতে তামোল লতা এটাত পানী ৰাখি হাতত লৈ 27 বাৰ উচ্চ স্বৰে ওম উচ্চাৰণ কৰি সেই তামোল লতাৰ পানীখিনি আপোনাৰ ঘৰত ছটিয়াই দিব। ধাৰ্মিক মান্যতা অনুসৰি যদি 27 দিনলৈ আপুনি এই উপায়টো কৰে তেনেহ'লে ৰৈ থকা ধন হাতলৈ আহে। যদি পুহ মাহত আপুনি ব্ৰহ্মপুৱাতে উঠি স্নান আদি কৰি মাতা পিতাৰ চৰণ স্পৰ্শ কৰি সূৰ্যক জল অৰ্পণ কৰে তেনেহ'লে বিভিন্ন দিশত সৌভাগ্য উদয় হোৱাৰ লগতে আপোনাৰ চাকৰি ক্ষেত্ৰত থকা বাধাও দূৰ হয়। বন্ধু বান্ধৱীসকল, এয়া আছিল আমাৰ পুহ মাহৰ বিষয়ে এটা বিশেষ ভিডিঅ'। যদি ভিডিঅ'টো ভাল পালে আৰু কথাখিনি ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ তথা আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ আৰু এষ্ট্ৰলজিৰ নতুন নতুন কথা জানিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। ধন্যবাদ।